এতিয়া নিবেদন কৰা হৈছে প্ৰতিৰোধ। আগবঢ়াইছে মানসপ্ৰতিম শৰ্মা আৰু পম্পী দেৱীয়ে, সহযোগী অপূৰ্ব মালী। এয়া অনুষ্ঠানৰ আগ ধৰি মানসপ্ৰতিম শৰ্মা। সমস্তকে নমস্কাৰ জনাই আমাৰ প্ৰতিৰোধ অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ। আমি অনুষ্ঠানৰ আজি আৰম্ভণিতে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যবাসীলৈ দিয়া এটা বাৰ্তা শুনো। নমস্কাৰ, পৰম শ্ৰদ্ধা ৰাইজ, পোনপ্ৰথমে মই আপোনালোক সকলোৰে প্ৰতি গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আপোনালোক সকলোৱে নিষ্ঠাৰে পৰিষ্কাৰকৈ থাকি নিজৰ ঘৰতেই নিজক আবদ্ধ ৰাখি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আহ্বান জনোৱা 21-দিনীয়া লকডাউন কাৰ্যসূচী আপোনালোকে নিষ্ঠাৰে পালন কৰিছে। আৰু এই কাৰ্যসূচীৰ মাজতে অহা 5 এপ্ৰিল তাৰিখে নিশা 9:09 বাবে প্ৰতিগৰাকী ব্যক্তিকে নিজৰ ঘৰৰ দুৱাৰদলিত অথবা বাৰান্দাত এটাকৈ চাকি বা মমবাতি বা টৰ্চ বা মোবাইলৰ ফ্লাছ লাইট জ্বলাই পোহৰ প্ৰদৰ্শন কৰিবৰ বাবে তেখেতে আহ্বান জনাইছে। লক্ষ্য হৈছে বৰ্তমান কৰোনা ভাইৰাছে সৃষ্টি কৰা ঘোৰ অন্ধকাৰৰ পৰা সমাজখনক পোহৰলৈ লৈ যোৱা। আৰু এইখিনি কাম কৰোঁতে আপোনালোক সকলোৱে মনত ৰাখিব লাগিব যেন কোনোৱে সামাজিক দূৰত্ব বজাই ৰখাৰ ক্ষেত্ৰত কোনোৱে যাতে অৱহেলা নহয়, এই কাৰ্যসূচী পালন কৰিবৰ বাবে কোনোৱে যাতে ৰাজপথলৈ ওলাই নাহে, সকলোৱে মনত ৰাখিব লাগিব। ঘৰৰ ভিতৰতে আবদ্ধ থাকি নিষ্ঠাৰে সামাজিক দূৰত্ব অটুট ৰাখি আপোনালোকে এই কাৰ্যসূচী সফল ৰূপ দিব লাগিব। এই কাৰ্যসূচীৰ যোগেদি আমি সকলোৱে বৰ্তমান কৰোনা ভাইৰাছত আটাইতকৈ বেছি প্ৰভাৱিত হোৱা আমাৰ দুখীয়া ভাই ভনীসকলক, তেখেতসকলৰ যিটো নিৰাশা, এই নিৰাশাৰ পৰা তেখেতসকলক আশাৰ বাটলৈ আমি কঢ়িয়াই নিব লাগিব। কাৰণ আমি সকলোৱে মিলি কৰোনা ভাইৰাছৰ বিৰুদ্ধে আমি যুঁজ দি সফল হ'ব লাগিব। কৰোনা ভাইৰাছে যি অন্ধকাৰ পৰিস্থিতি সৃষ্টি কৰিছে ইয়াক আঁতৰ কৰি ইয়াৰ পৰা মুক্ত হৈ আমি সমাজখনত পোহৰ সৃষ্টি কৰিব লাগিব, সমাজখন সুস্থ সবল কৰি আগুৱাই নিবলৈ মোৰ দৃঢ় বিশ্বাস। ৰাইজ, আপোনালোকে বহু কষ্ট স্বীকাৰ কৰি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই জনোৱা আহ্বানৰ প্ৰতি যি সঁহাৰি জনাইছে তাৰ বাবে আমি সকলোৱে আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। আৰু যিসকলে এই সময়ছোৱাত নিষ্ঠাৰে আমাৰ স্বাৰ্থত, জনসাধাৰণৰ স্বাৰ্থত 24 ঘণ্টাই কাম কৰি আছে, বিশেষকৈ আমাৰ স্বাস্থ্য বিভাগৰ ডাক্তৰ, নাৰ্ছ আৰু অন্যান্য স্বাস্থ্য কৰ্মকৰ্তাসকল, আৰক্ষী বাহিনীৰ কৰ্মকৰ্তাসকল, খাদ্য যোগান বিভাগৰ কৰ্মকৰ্তাসকল, জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কৰ্মকৰ্তাসকল, শক্তি বিভাগৰ কৰ্মকৰ্তাসকল, চাফাই কৰ্মীসকল, তেখেতসকলে নিষ্ঠাৰে আমাৰ স্বাৰ্থত দৃঢ়তাৰে কাম কৰি আহিছে। ময়ো তেখেতসকলৰ ওচৰত বিশেষভাৱে কৃতজ্ঞ। মই আশা ৰাখিছোঁ আপোনালোকে অহা 5 এপ্ৰিল দিনটো নিশা 9 বজাত যি কাৰ্যসূচী মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দেশবাসীক নিষ্ঠাৰে সেই কাৰ্যসূচী অসমৰ বুকুত আপোনালোকে সফল ৰূপ দিব। ধন্যবাদ। এয়া আছিল অসমৰ মাননীয় মুখ্যমন্ত্ৰী। আমি তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ। মুখ্যমন্ত্ৰী মহোদয়ে আহ্বান জনাইছে ৰাজ্যবাসীক যে ঘৰতে থাকি বেলকনিৰ পৰা বা ঘৰৰ বাৰাণ্ডাৰ পৰা বাহিৰলৈ যেন ওলাই নাযায়। যিসকল স্বাস্থ্যকৰ্মী আছে বা আৰক্ষী বিষয়া আছে বা আন আন যিসকল বিষয়া, ব্যক্তি, কৰ্মচাৰী আছে তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিব লাগিব আমি সেইদিনাখন। আৰু দেশবাসীলৈ এইটো বাৰ্তা দিব লাগিব যে বিপদৰ সময়ত আমি সকলোৱে এক হৈ আছোঁ, একত্ৰিত সন্মিলিত প্ৰচেষ্টাটো প্ৰতিফলিত কৰিব লাগিব। হয়, আমি এতিয়া পপি আপোনাৰ ওচৰলৈ যদি আমাৰ ৰাজ্যখনৰ তথ্য জানিব পাৰোঁ। ৰাজ্যখনৰ তথ্য সকলো হয়তো গমেই পাইছে, এতিয়ালৈকে 25 জন লোক কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে। আজি পুৱা নতুনকৈ এটা তথ্য আহিছে, উত্তৰ লখিমপুৰত 1 জন লোক কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে আৰু লোকজন নিজামুদ্দিন মৰকজৰ তবলিকী জামাতত অংশগ্ৰহণ কৰা ব্যক্তি। আৰু কালিলৈকে 20 জন আছিল, কালিৰ পাছত কালি নিশাৰ পৰা আজিলৈকে আৰু 5 জন লোক বৃদ্ধি পাইছে। হয়, তাৰোপৰি গুৱাহাটীৰ এগৰাকী ব্যক্তিৰ দেহত COVID-19 উপস্থিতি ধৰা পৰিছে আৰু প্ৰশাসনে, স্বাস্থ্য বিভাগে প্ৰশাসনে যিটো আৱাসস্থলত তেখেত আছিল তাৰ বাবে এইটো কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰিছে। এই বিষয়ে আমি কথা পাতি ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ ষ্টেট প্ৰগ্ৰেম অফিচাৰ SPO ডক্টৰ ৰাহুল শৰ্মাৰ সৈতে। হেল্ল' হয় ডক্টৰ শৰ্মা, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ। আমি প্ৰথমে জানিব বিচাৰিছোঁ গুৱাহাটীত যিগৰাকী ব্যক্তিৰ দেহত COVID-19 ধৰা পৰিছে, হয়, এই ক্ষেত্ৰত আপোনালোকে ফ'ল' আপ বা পৰৱৰ্তী ব্যৱস্থা কি গ্ৰহণ কৰিবলৈ ওলাইছে বা ইতিমধ্যে গ্ৰহণ কৰিছে? হয়, এতিয়া ধৰক তেওঁ যোনটো স্পেনিছ গাৰ্ডেন এপাৰ্টমেণ্টত আছিলে, তেওঁ তাতে ধৰক স্পেনিছ গাৰ্ডেন এপাৰ্টমেণ্ট যিখিনি মানুহৰ লগত তেওঁ কণ্টেক্টত আছিল বা স্পৰ্শত আছিলে সেইখিনি মানুহক আমি ধৰক এতিয়া হোম কোৱাৰেণ্টাইন থাকিবলৈ দিছোঁ, যাৰ যাৰ ধৰক চিম্পটমছ নাই
আৰু যদি কোনোবাৰ ধৰক কণ্টেক্ট আছে আৰু তেওঁৰ চিম্পটম আহিছে, চিম্পটম যিখিনি আমি জানো এই কভিড নাইণ্টিনৰ জ্বৰ বা কাহ চৰ্দি বা উশাহ চুটি হোৱা এনেকুৱা ধৰণৰ যদি আছে, সেইসকল মানুহক আমি টেষ্টিং কৰাম আৰু লগতে সেই জেগা গোটেইখিনি আমি চেনিটাইজেশ্যন কৰিম। হয়, ব্যক্তিগৰাকী ধৰক কলৈ গৈছিলে, ক'ৰ পৰা আহি পেলাই, মানে ট্ৰেভেল হিষ্ট্ৰী আপোনালোকে কিবা তথ্য লাভ কৰিছে নেকি এই সন্দৰ্ভত? হয় হয়, তেওঁ এক তাৰিখে দিল্লীৰ পৰা গুৱাহাটীলৈ আহিছে, তাৰে আগত তেওঁ দিল্লীতে আছিলে, ফেমিলিৰ লগত গৈছিলে, তাৰপিছত দিল্লীৰ পৰা আহি তেওঁ 24 তাৰিখে তেওঁৰ জ্বৰ আৰু অকণমান উশাহ চুটিৰ প্ৰব্লেম হ'ল, তেওঁ এজন ব্ৰংকিয়েল এজমাৰ পেচেণ্ট। তাৰপিছতে তেওঁ 2 তাৰিখে ডক্তৰৰ পৰামৰ্শ লৈ টেষ্টিং কৰালে আৰু তাৰপিছত তেওঁ কভিড 19 ৰিজাল্টটো পজিটিভ আহিলে। হয় হয়, এতিয়া ধৰক আজি এই বিষয়টো যেতিয়াৰ পৰা সংবাদ মাধ্যমত চৰ্চিত হ'ল, মানে পোহৰলৈ আহিলে বা ছ'চিয়েল মিডিয়াত যেতিয়া চৰ্চিত হৈছে, গুৱাহাটীৰ আপুনি যি ঠাইৰ বিষয়ে ক'লে স্পেনিছ গাৰ্ডেন, তাৰ আশে পাশে থকা মানুহখিনি, সেই ব্যক্তিগৰাকী যলৈকে গৈছিলে, এই মানুহখিনিৰ ভয়ৰ শংকাৰ কিবা কাৰণ আছে নেকি বা তেওঁলোকে কি কৰা উচিত? হয়, তেওঁলোকে এতিয়া ধৰক তেওঁলোকে নিজে ভলেণ্টাৰিলি আমাৰ যোনটো হেল্পলাইন 104 হেল্পলাইন নাম্বাৰ আছে, তেওঁ তাতে কণ্টেক্ট কৰিব পাৰে। যদি তেওঁ ধৰক তেওঁৰ লগত যেতিয়া তেওঁৰ ফিভাৰ হৈছে বা জ্বৰ হৈছে তাৰে ভিতৰত 14 দিনৰ ভিতৰত যদি তেওঁ কণ্টেক্টত আহিছে, মানিছ চুবিবলৈ কণ্টেক্টত আহিছে, তেতিয়াহ'লে তেওঁ ধৰক আমাৰ 104 হেল্পলাইন নম্বৰত ফোন কৰিব পাৰে। তাৰপিছত আমাৰ ইয়াতে ৰেপিড ৰেছপন্স টীম আছে যোনে অলৰেডি তেওঁৰ ফোন নম্বৰ ট্ৰেকিং কৰি কিনে কণ্টেক্টখিনি ওলাব ট্ৰাই কৰি আছে। সেই গোটেইখিনি মানুহক আমাৰ যদি চিম্পটম নাই তেতিয়াহ'লে আমি হোম কোৱাৰেণ্টাইনত ৰখাৰ পৰামৰ্শ দিম। আৰু 14 দিন আৰু যদি কোনোবাই ধৰক কাহ চৰ্দি জ্বৰ তেওঁৰ কণ্টেক্টত অহাৰ পিছত হৈছে তেতিয়াহ'লে আমি ধৰক তেওঁক টেষ্টিঙৰ কাৰণে পৰামৰ্শ দিম। এতিয়া আক্ৰান্ত ব্যক্তিগৰাকীৰ স্বাস্থ্য অৱস্থা কি বা তেখেতৰ কাৰণে তেখেতক চিকিৎসালয়ত নিয়া হৈছে নে তেখেতৰ ক্ষেত্ৰত কি কৰা হৈছে? হয়, তেওঁ এতিয়া জিএমচিএইচতে আছে, তেওঁৰ এজ পাৰ আমাৰ গাইডলাইন ট্ৰিটমেণ্ট চলি আছে, তেওঁ গুৱাহাটী মেডিকেল কলেজতে এতিয়া ষ্টেবল হৈ আছে। হয় হয়, আৰু আপুনি সেই অঞ্চলটো চেনিটাইজ কৰাৰ কাৰণে বা চিল কৰাৰ কাৰণে ব্যৱস্থা নিশ্চয় গ্ৰহণ কৰিছে? এতিয়া ব্যৱস্থাটো লোৱা হৈছে, লগতে আমাৰ ইয়াতে ষ্টেটৰ পৰা টীম এটাও গৈছে, তাৰে স্পেনিছ গাৰ্ডেনৰ তাৰ যিখিনি মানুহ তেওঁৰ কণ্টেক্টত আছে তেওঁৰ হিষ্ট্ৰীখিনি লোৱা হ'ব আৰু লগতে তাৰ পৰৱৰ্তী ব্যৱস্থা কৰা। হয়, ডক্টৰ ৰাহুল শৰ্মা, আপুনি আমাক সময় দিলে, গুৰুত্বপূৰ্ণ তথ্য আমাৰ শ্ৰোতাসকলক অৱগত কৰালে। আমি আশা কৰোঁ ইয়াৰ দ্বাৰা যি মানে এটা অস্পষ্ট ধাৰণা যদিও আছিলে বা ৰাইজৰ শংকৰ আছিলে আটাইখিনি দূৰ কৰিবলৈ সক্ষম হ'ল। হয়, ধন্যবাদ। এই ক্ষেত্ৰত আৰু জনাব বিচাৰিছোঁ অসমৰ মাননীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি বিয়লি 3 বজাত এখন সংবাদমেল আয়োজন কৰিছে, সম্ভৱ এই সমগ্ৰ বিষয়খিনি মাননীয় মন্ত্ৰী মহোদয়ে বিতংভাৱে আমাৰ ৰাজ্যবাসীৰ আগত দাঙি ধৰিব। হয়, আমাৰ স্থানীয় সংবাদদাতাসকলে কি তথ্য আমালৈ প্ৰেৰণ কৰিছে? স্থানীয় সংবাদদাতাৰ আগতে মই দেশৰ খবৰটো দি ল'ব বিচাৰিছোঁ। হয়, দেশৰ খবৰ মানে আজিলৈকে 2650 জন লোক কৰোণা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে ভাৰতত, 68 জন লোকৰ মৃত্যু হৈছে আৰু 183 জন লোক সুস্থ হৈ ঘৰলৈ উভতিছে। আৰু অতি উদ্বেগৰ বিষয় যে সমগ্ৰ বিশ্বত 10 লাখৰো অধিক লোক সংক্ৰমিত হৈছে আৰু 57 হাজাৰৰো অধিক লোকৰ মৃত্যু হৈছে। এইটো খুবেই শংকাৰ কাৰণ হৈ পৰিছে। আমেৰিকা যুক্তৰাষ্ট্ৰ বৰ বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে, ইটালী আৰু স্পেইন মানে সকলো এতিয়া লকডাউন যে কোৱা হৈছে, লকডাউন সম্পূৰ্ণৰূপে মানি চলাটো প্ৰয়োজন। হয়, প্ৰয়োজন হৈ পৰিছে। এতিয়া এই সময়ছোৱাত যথেষ্ট উৰা বাতৰি বা আন আন ভ্ৰান্ত তথ্য প্ৰচাৰিত হৈ আছে একাংশ সংবাদ মাধ্যম বা ছ'চিয়েল মিডিয়াত। আমি এতিয়া এই বিষয়ে পোনপটীয়াকৈ কথা পাতিম অসম চৰকাৰৰ জনসংযোগ বিভাগৰ মুৰব্বী মানে সঞ্চালক শ্ৰীযুত অনুপম চৌধুৰী ডাঙৰীয়াৰ সৈতে। আমি তেখেতৰ পৰা কিছু তথ্য লাভ কৰিম। হেল্ল' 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 হয়, শ্ৰীযুত চৌধুৰী ডাঙৰীয়া, আপোনাক আমাৰ অনুষ্ঠানলৈ, এই প্ৰতিৰোধ অনুষ্ঠানলৈ আদৰণি জনালোঁ। প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে উৰা বাতৰি বা ফেক নিউজ যাক কওঁ, এই দূৰ কৰাৰ কাৰণে, শুদ্ধ তথ্য দিয়াৰ বাবে ৰাইজক জনোৱাৰ বাবে আপোনাৰ বিভাগৰ তৰফৰ পৰা কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে? ইতিমধ্যে আমি বাতৰি কাকত আৰু টেলিভিশ্যন যোগে আমি কেইবাবাৰো ৰাইজৰ সজাগতাৰ কাৰণে আমি এডভাৰ্টাইজমেণ্ট দি আছো আমি, যে উৰা বাতৰিত বা অসত্য বাতৰিত তেওঁলোকে যাতে কাণ নিদিয়ে। আৰু তাৰোপৰি আমাৰ যিবিলাক আমাৰ জনসংযোগৰ ফেচবুক, টুইটাৰ আৰু ইনষ্টাগ্ৰাম আছে, প্লাছ আমাৰ ৱেবছাইট আছে, এই সকলোখিনিতে আমি ঘনাই সঘনাই আমি দি আছোঁ ৰাইজৰ সজাগতাৰ কাৰণে।
কারণ দেখা গৈছে যে এটা কেবা ধরনের উড়া বাতরি আমি বিশেষকে সোশ্যাল মিডিয়াত আমি পাই আছো, সেইখানে রোধ করার কারণে আর পুলিশের আমার সংযোগ স্থাপন হয়েছে আর আমার এখন সমিতি আমি ফর্ম করা হয়েছে গোটেই রাজ্যখনের কারণে, যখন সমিতিয়ে উড়া বাতরি বা ভুল নিউজ অসত্য বাতরি গোটেইখিনি যেখানে পাওয়া যায় বিশেষকে সোশ্যাল মিডিয়াত সেইখানে ট্র্যাক করার কারণে আমার ইতিমধ্যে কাম আরম্ভ করা হয়েছে। হয়, একেখিনি কামে ধরক আকাশবাণীর তরফের পর গ্রহণ করা হয়েছে যে রাইজক শুদ্ধ তথ্য যোগান ধরা হয়। আপনার আমার সঘনাই যোগাযোগ হয়ে আছে, আপনি গম পাই। হয় হয়, আকাশবাণীর অনুষ্ঠান সমূহ যাতে রাইজে অধিক ফলপ্রসভাবে লাভ করে তার কিবা আপনাদের চিন্তা চর্চা বা কার্য আঁচনি গ্রহণ করবলে ওলাইছে? হয় হয়, আমি আপনার ফলপরাও আমি সাজেশন পাইছিল বা বেলেগর ফলপরা পালে, সেখানে আজির পর আমি গোটেই অসমত আমার যেখানে জিলা তথ্য আর জনসংযোগ বিষয়া আছে আর মহকুমা তথ্য আর জনসংযোগ বিষয়া আছে সকলকে কোয়া হয়েছে যে আমার যেখানে FLS আছে ফিক্স লাউড স্পিকার সিস্টেম, সেইখানির দ্বারা আপনার এই অনুষ্ঠানটি যাতে সর্বসাধারণ রাইজে শুনাকে গোটেই অসমত প্রচার হয় আজির পর এইটু অনুষ্ঠান ইতিমধ্যে আরম্ভ হয়ে গেছে আমার FLS থ্রুরে, সেইখানে আমি রাইজর কারণে আমি শুনাই দিয়ে আছো। হয়, আপনাকে আমি এরভাবে ধন্যবাদ জানালো যে আমার অনুষ্ঠান আপনাদের যাতে রাইজে সহজে শুনব পড়ে লাভ করে ঘর থাকা অবস্থায় তার আপনি ব্যবস্থা গ্রহণ করেছে। শেষত আপনার জানিব বিচারিছো যে কোনো ব্যক্তিয়ে যদি উড়া বাতরি দূর করব বিচারে শুদ্ধ অর্থ জানিব বিচারে তেতিয়ালে সেই ব্যক্তিগুলোকে কি করব পারিব? ইয়ার কারণে তেওঁলোকে আমার যেটো স্থানীয় জিলা প্রশাসন আছে বা পুলিশ প্রশাসন আছে বা ওসর থানা হব পারে চক্র বিষয়া কার্যালয় হব পারে উপায়ুক্ত কার্যালয় হব পারে কিংবা যদি সন্দেহ উপজে সেই কার্যালয় সমূহের বা আমার যে জিলা তথ্যর জনসংযোগ বিষয়া আছে মহকুমাত আছে তুরন্তে যোগাযোগ করব আর নহলেও আমার যুক্ত আমার সোশ্যাল মিডিয়া হ্যান্ডেল আমার যেখানে আছে জনসংযোগের টুইটার ইনস্টাগ্রাম ফেসবুক তাতে সুদিব পারে যে এই বস্তুটো এই বাতরিটা সত্য নে অসত্য এইখানে করব পারে। হয়, শ্রীযুত চৌধুরী ডাঙরিয়া আপনি আমার সময় দিলে তার ধন্যবাদ। আমি আশা রাখো যে আপনাদের যে শুদ্ধ তথ্য আগবা থাকে সেই আমার আকাশবাণীর জড়িয়ে আমি রাইজর ওসর যান দূর সম্ভব লওয়ার চেষ্টা অব্যাহত রাখিম। ধন্যবাদ। তখন গুরুত্বপূর্ণ কথা কলে যে ফেক নিউজ দূর করার কিদরে সরকার তরফের ব্যবস্থা গ্রহণ করেছে। আমি যেটা উড়া বাতরির কথা পাতিল আমার অনুষ্ঠানটির প্রধান একটা উদ্দেশ্য হল যে অপপ্রচার রোধ করা, ফেক নিউজ উড়া বাতরি দূর করে আমার শ্রোতা সকলক শুদ্ধ তথ্য আগবা। আজি কি ধরনের উড়া বাতরি আমি সোশ্যাল মিডিয়াত লাভ করছো আর এইবার কিদরে আমি দূর করব পারি? উড়া বাতরি কালির পর একটা খুব কালি নহয় যা দুদিনমানের পর একটা খুব সোশ্যাল মিডিয়াত ভাইরাল হয়ে আছিল, সেইটো হল যে কমিউনিকেশন আর ডিজিটাল ইকনমি বলে একটা দপ্তর, এনেকা ধরনের কোনো দপ্তর আসলে নাই, এনেকা একটা দপ্তরের মন্ত্রী বলে এনেকা একটা মেসেজ ভাইরাল হয়ে আছিল বিভিন্ন সোশ্যাল মিডিয়ার প্ল্যাটফর্ম সমূহ চলি আছিল। সেই বার্তাটো কোৱা হৈছিল যে 4 এপ্রিলর পৰা সকলো ফোন কল রেকর্ড করা হব আর সকলো সোশ্যাল মিডিয়াক নিরীক্ষণ করার লগতে অ্যান্ড্রয়েড ফোন সমূহ মন্ত্রালয়ের লগত সংযোগ করা হব, এনেকুৱা এটা কথা চলি আছিল। আর আরক্ষী এটা স্পষ্ট করে দিছে, আরক্ষীর টুইটার হ্যান্ডেল যোগে স্পষ্ট করে দিছে যে এয়া ভুয়া প্রচার, ভুয়া বার্তা, ইয়ার আরক্ষীর লগত কোনো সম্পর্ক নাই বা এনেকুৱা ধরনের কোনো দপ্তরে নাই আসলে কোনো এই ধরনের কেন্দ্রীয় সরকারের তরফের পৰা এই স্পষ্টীকরণ দিয়া আছে। হয় গুরুত্বপূর্ণ কথা হল যে প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় কাইলৈ যেটো আহ্বান জনাইছে কাইলৈ নিশা 9 বজাত 9 মিনিটের কারণে চাকি বন্তি জ্বলাবলৈ মোবাইলৰ টর্চ লাইট বা এনেকুৱা ধরনের আহ্বান জনাইছে, সেই আহ্বানটুক লৈ বিভিন্ন ধরনের উড়া বাতরি চলি আছে, বিভিন্ন সূত্রই মানে অবিশ্বাস্য কিছুমান কথা প্রকাশ করে আছে যে এই আসলতে করোনা ভাইরাস দূর হব চাকি জ্বলালে বা মোবাইলের টর্চ জ্বলালে পোহরের করোনা ভাইরাস দূর হব, এনেকা ধরনের কিছুমান অপপ্রচার চলি আছে আর এই অপপ্রচার সমূহর কঠোরভাবে সমালোচনা করার লগতে এনেকা কোনো ধরনের অপপ্রচার ভুল না যাবলে কেন্দ্রীয় সরকারে স্পষ্ট করে দিছে। মানে কাইলৈ যেটো প্রধানমন্ত্রী ডাঙরিয়া যেটো দেখবাকে আহ্বান জানাইছে সেয়া এক সম্মিলিত মানে শক্তি প্রদর্শনের যে সকলে আমি একেলগে আছো, একত্রিত হয়েছো আর যখন ব্যক্তি আমি পূর্বে কলো যখন ব্যক্তি ইয়ার সঙ্গে জড়িত হয়েছে আমার সহায় আগবাইছে তাদের ধন্যবাদ সূচক জাতীয়। হয়, আমার সঙ্গে সংযুক্ত হয়েছে এটা টেলিফোনত মরিগড়ের আমার সংবাদদাতা ডালিম ফুকন, আমি জেলাখনের বিষয়ে কিছু তথ্য লাভ করে। হ্যালো হ্যালো
হয় শ্ৰীযুত ফুকন ডাঙৰীয়া, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ। প্ৰথমে এতিয়া আপুনি আমাক জনাওক, আপোনালোকৰ জিলাখনৰ বিভিন্ন চিকিৎসালয়সমূহত COVID-19 পজিটিভ যদি পোৱা যায়, সেই ধৰণৰ চিনাক্ত কৰা হয় ৰোগী, তেওঁলোকক চিকিৎসাৰ বাবে কি ব্যৱস্থা কৰা হৈছে, হোম কোৱাৰেণ্টাইনৰ বাবে কি ব্যৱস্থা কৰা হৈছে? হয় হয়, আচলতে আমাৰ জিলাখন 31 তাৰিখলৈকে এনেকুৱা তেনেকুৱা সন্ত্ৰাস হোৱা নাছিলে। 31 তাৰিখে যেতিয়া খবৰটো গম পোৱা হ'ল যে দিল্লীৰ নিজামুদ্দিন দৰগাহৰ অনুষ্ঠানটো লৈ আমাৰ জিলাত 63 জন লোক গৈছিলে, এইটো আৰক্ষীয়ে সম্পূৰ্ণ ঠাৱৰ কৰিছে। তাৰে জাগীৰ ৰোড, লাহৰীঘাট, মৈৰাবাৰী এইখিনি এই তিনিটা অঞ্চলৰ পৰা গৈছিলে 63 জন লোক। 17 জন মানুহ ঘূৰি আহিলে, তেওঁলোকৰ আপোনাৰ পৰিয়ালৰ লোকসকলকো কোৱাৰেণ্টাইনলৈ অলৰেডি পঠোৱা হ'ল। এই 17 জনৰ ভিতৰত 4 জনৰ COVID-19। ইতিমধ্যে অসমৰ স্বাস্থ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাই 3 জনৰ সেই প্ৰথম দিনা সেইটো হেৰি কৰিছিলে। কালিয়ে এজনৰ, এগৰাকী মহিলাৰ, তেওঁৰ নিজামুদ্দিনলৈ যোৱা এজনৰ জাগীৰোডৰ এগৰাকী পত্নীৰ এইটো COVID-19 সাব্যস্ত হৈছে, আৰু গোটেই 4 জনক সোণাপুৰত যিটো আপোনাৰ চিকিৎসালয়খনত তেওঁলোকক ভৰ্তি কৰা হ'ল। আৰু আমাৰ জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালক ডক্টৰ ৰোহিণী বৰকটকীয়ে আমাক জনোৱা মতে দি এই 17 জনৰ লোকৰ পৰিয়ালৰ মুঠ 23 জন লোকক কোৱাৰেণ্টাইনৰ কাৰণে আপোনাৰ হেৰিলৈ পঠিয়াই দিয়া হ'ল। সৰু সজাইৰ যিটো স্থাপন কৰা হৈছে তালৈ পঠিওৱা হৈছে। কিন্তু এই বাকী 56 জন, এই বাকী 56 জনৰ মানে তেওঁলোকৰ কথা বতৰা লৈ মানে আৰক্ষী বিভাগ যথেষ্ট কষ্ট কৰিছে। তেখেতসকলে ইতিমধ্যে নিৰাপত্তাৰক্ষীকো মোতায়ন কৰা হৈছে, বিশেষকৈ লাহৰীঘাট আৰু মৈৰাবাৰী, তাতেই কনফাইনমেণ্ট হৈ আছে। মানে আহিব বুলি বৰ্ডাৰ, ইণ্টাৰষ্টেট বৰ্ডাৰ চিল কৰি দিয়াৰ পিছত এই মানুহখিনি যদি তাৰ মাজৰ কিছুমান মানুহ আহিছে, সেই কথাটো এতিয়াও ঠাও কৰিব পৰা হোৱা নাই, আৰু সেইটোৱে অতি বিপদজনক কথা হৈ আছে মৰিগাঁও জিলাৰ বাবে। ইতিমধ্যে চৰকাৰী সূত্ৰই আমাক জনোৱা মতে দি 4 জনৰ COVID-19 কনফাৰ্ম হৈছে, বাকী 13 জন লাহৰীঘাট হস্পিটেলত আপোনাৰ আইচলেশ্যন ৱাৰ্ডত ৰখা হৈছে। মৰিগাঁও চিভিল হস্পিটেলৰ 40টা আইচলেশ্যন ৱাৰ্ডৰ ব্যৱস্থা ৰাখি থোৱা হৈছে। বাকী ইয়াত স্বাস্থ্য বিভাগৰ ওপৰৰ পৰা দিয়া নিৰ্দেশ মতে যিকোনো এই এনেকুৱা কনফাৰ্ম ৰিপৰ্টটো ICMRৰ পৰা আহি যোৱাৰ পিছত সোণাপুৰলৈ তেখেতসকলক ট্ৰেঞ্চফাৰ কৰা হয়, আৰু তেখেতসকলৰ পৰিয়ালৰ লোকসকলক লাহৰীঘাট আৰু মৰিগাঁও চিকিৎসালয়ত আইচলেশ্যন ৱাৰ্ডত ৰাখিবলৈ চৰকাৰীভাৱে নিৰ্দেশ দিছে। হয় ফুকন ডাঙৰীয়া, ইতিমধ্যে আপুনি কৈছে যে 4টা পজিটিভ ওলাইছে মৰিগাঁও জিলাত, নহয় জানো? তাত এনেকুৱা ঘটনা আছে নেকি যে একেটা পৰিয়ালৰে দুজন বা তেনেকুৱা ঘটনা? এই আজি যিগৰাকী মহিলা, আজি যোৱা নিশা তাৰ মানে যিটো যিগৰাকী মহিলা দিলে, সেইটো একেটা পৰিয়ালৰ আছিল। তেওঁৰ স্বামী সেই নিজামুদ্দিন দৰগাহৰ অনুষ্ঠানলৈ গৈছিল, তেওঁৰ পত্নী COVID-19 কনফাৰ্ম কৰিলে। আজি জইন ডিৰেক্টৰ হেলথে মৰিগাঁওক আমাক জনোৱা মতে দি এইটো একেটা পৰিয়ালৰ। বাকী আৰু মানে বিপদজনক কথা হ'লে এই মানুহকেইজনে জাগীৰ ৰোডত আপোনাৰ মুৰ্গী, কণী আদি মানে বজাৰত হেৰি কৰিছিল, তাৰপৰা ঘূৰি আহি দুদিনমান তেনেকৈ বিক্ৰী কৰি ফুৰিছিল। সেই কথাটো লৈও জাগীৰ ৰোড মৰিগাঁও যথেষ্ট এটা মানে আপোনাৰ বৰ পেনিক লাইক চিটুৱেশ্যন হৈ আছে। আৰু বিশেষকৈ ঘূৰি অহা মানুহখিনি ঘূৰি আহিল নে নাই সেইটো নিশ্চিত হোৱা নাই মৰিগাঁও জিলা আৰক্ষী প্ৰশাসনে। কিন্তু চাৰিওফালে আমাৰ জিলাখনৰ এইটো বিভিন্ন পথসমূহত ব্যক্তি থাকিলে ফোন কৰি জনাব লাগে। গতিকে আমি নিশ্চয় ফুকন ডাঙৰীয়া, আপুনি আমাক সময় দিলে তাৰ বাবে আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিলো। হয়, আমাৰ হাতত পুনৰ আন এটা অডিঅ' মেছেজ আছে, মই অপূৰ্ব মালিক অনুৰোধ জনাইছো এইটো বজাই দিবলৈ। মই এটা
চাহেব গোস্বামী শ্রী মনীন্দ্র নারায়ণ গোস্বামী বি এইচ কলেজত ইংরাজি বিভাগের মুরব্বী অধ্যাপক হিসাবে 30 বছর কাম করে তারপরে 1997 সনত তারপরে অবসর ল আর তারপরপরাই মই দাদা সাহেব গোস্বামী বিভিন্ন সামাজিক অনুষ্ঠানের লগত এতিয়াও অশীতিপর বয়সতো জড়িত হয়ে আছো। মই সরকারি নির্দেশনা এই লকডাউন সম্পর্ক আটাইখানি মানি আছো, ঘর থাকি মই নিজের সময়খানি অতি ব্যস্ততারে অতিবাহিত করে আছো, পড়া শুনা করেছো বিভিন্ন ধরনের সৌ লেখাপড়া করার উপর মই প্রবন্ধ পাতি লিখি আছো, দুটি এটি গীতও লিখি আছো, নিজে সেই চর্চা করো তেনধরণে কোথায় মানে কোনো আমনি পয়া নাই। এটাই মনোযোগী যে মানুষবর কিছু মানুষে আমার নিজের বিবেকক যে দংশন করেও আইন ভঙ্গ করে সেইটাই মনত অল্প অশান্তি দিছে। আমি ইমান জনা বুঝা হয়ে 21 শতিকার মানুষ হয়েও বিভিন্ন ধরনের শিক্ষিত বলে নিজে বলাইও আমি আইন ভঙ্গ করো, যেটার দ্বারাই আমার মানব জাতিরে বিশেষ অসুবিধা হব পারে, বিধ্বংসকারী রূপ এটা হব পারে, এইটা বুঝিও নুবুঝার ভাব ধরে আমি নীতি নিয়ম ভঙ্গ করে চলো, এইটাই অল্প আক্ষেপ আহে। আমার শিক্ষানুষ্ঠানবর যে আমি পাতিছো তাত লড়া ছাড়ী পড়িছে, ইয়ার পরে আমি উপকৃত হয়েছ নে নাই উপকৃতার্থত, এই একটা ডাঙর প্রশ্ন মনলৈকে আহে। শ্রীযুত গোস্বামী স্যারলৈ এই বার্তাটোর বাবে আমি ধন্যবাদ জ্ঞাপন করিলো। আমার হাতত কেবাটাও উড়া বাতরির তথ্য আছে, যে উড়া বাতরি সমূহ আমি রোধ করাই আমার অনুষ্ঠানটির মুখ্য উদ্দেশ্য, আর তার একটা উড়া বাতরির বিষয়ে কবলে ওলাইছো। যা কিছুদিন ধরে অব্যাহত আছে বিভিন্ন সোশ্যাল মিডিয়া প্লেটফর্মত এইটো ভাইরাল হয়ে আছে যে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে আহ্বান জানা এই লকডাউন 21 দিনিয়া লকডাউন 4 মে'লৈকে বৃদ্ধি করা হব পারে, বৃদ্ধি করব বলে ইতিমধ্যে এটা এটা ফুটেজও দেখুয়া হয়েছে, এখন এখন আলোকচিত্র দেখুয়া হয়েছে প্রধানমন্ত্রী নরেন্দ্র মোদীর উপস্থিতিত, এনেকা ধরনের এখন আলোকচিত্র ভাইরাল হয়েছে। আর কেন্দ্রীয় সরকারে স্পষ্ট করে দিছে যে এনেকা ধরনের কোনো সিদ্ধান্ত এতালেক গ্রহণ করা হওয়া নাই, আর লকডাউন লকডাউনের সময়সীমা বৃদ্ধি করার কোনো সম্ভাবনাও নাই, এনেকা ধরনের কথা শুনেছো, গতি এই একটা ফেক নিউজ। হয়, আমার হাতে টেলিফোন এটা সংযুক্ত হয়েছে এনএফ রেলওয়ের সিপিআর মুখ্য জনসম্পর্কী বিষয়া শ্রীযুত শুভানন্দ চন্দা, আমি তেখেতের সাথে কিছু কথা পাতো। হ্যালো হ্যালো হ্যালো, হয়, আপনার আমার অনুষ্ঠান আদরণি জানালো। প্রথমে আপনার জানিব বিচারিছো যে মালবাহী রেলগাড়ির উত্তর পূর্বাঞ্চল যাতায়াতের কি ব্যবস্থা করা হয়েছে, বা বাইরের সা সামগ্রী বিশেষ খাদ্য বস্তু অনার আপনার তরফের কি ব্যবস্থা করা হয়েছে চলাচলের ক্ষেত্রে? হয়, এই করোনা ভাইরাসের হেরির কারণে আমার প্যাসেঞ্জার ট্রেন সার্ভিস তো আমি 22 তারিখের বন্ধ করেছো, কিন্তু যাতে আমার উত্তর পূর্বাঞ্চল এসেনশিয়াল কমোডিটিসর একো মানে প্রবলেম নহয় তার কারণে আমি 24/7 মালগাড়ি চলাই আছো। যেখানে এসেনশিয়াল কমোডিটিস বাহিরের আহিব লাগে বা ইয়ারপর POL প্রোডাক্টস কয়লা যেবিলাক আপনার যাব লাগে সেখানে আমি চলাই আছো। আমার দৈনিক প্রায় ধরক 20-25 মানকে রেলগাড়ি গুডস ট্রেন ডেইলি আমার ইয়ালে আহি আছে এসেনশিয়াল কমোডিটিস ক্যারি করে পেলায় যেখানে আনলোড করে পেলায় বিভিন্ন ঠাইলৈকে পঠিয়া হয়ে আছে। তার লগতে পার্সেল ট্রেনও আমি চলাই আছো, যেবিলাক সরু বস্তু আছে মেডিকেল ইকুইপমেন্টস হোক বা এনেকুৱা ধরনের বস্তু যাতে বাহিরের পৰা অসমলৈ আনিব পাৰি বা উত্তৰ পূৰ্বাঞ্চললৈ আনিব পাৰি তাৰ কাৰণে আমি পার্সেল ট্রেনও চলাই আছো। হয়, যিসকল যিসকল আপোনালোকৰ ফ্রন্টলাইন ওয়ার্কার আছে রেলওয়ে কর্মচারী আছে তেওঁলোকৰ বাবে ধৰক সেফটি মানে তেওঁলোক ধৰক যেতিয়া COVID-19 সংক্রান্ত আক্রান্ত নহয় বা তেওঁলোকৰ সেফটির বাবে নিরাপত্তার বাবে কি ধরনের ব্যবস্থা আপোনালোকে গ্রহণ কৰিছে? মালগাড়ি চলাই থাকিব কারণে আমার ভালেখিনি স্টাফ কাম করে থাকবলগীয়া হয়েছে, মেইনটেনেন্সর কাম চলি আছে, যেখানে আমার রানিং স্টাফ আছে তেওঁলোকেও কাম করে থাকবলগীয়া হয়েছে। আমি এই এনশিওর করে আছো যাতে আমার ফ্রন্টলাইন স্টাফখিনি সুস্থভাবে থাকি পেলায় কাম করে থাকিব পারে, তার কারণে ধরো আমার যেখানে রানিং স্টাফ আছে মেইনটেনেন্স স্টাফ আছে তেওঁলোকৰ রেগুলার মেডিকেল চেক আপ, তার লগতে তেওঁলোকৰ ফেমিলিরও মেডিকেল চেক আপ রেগুলার আমি করে আছো। আমার স্টাফক আমি রেলওয়ের ফালের মাস্ক দি আছো, স্যানিটাইজার হ্যান্ড ওয়াশিংয়ের কারণে হ্যান্ড স্যানিটাইজেশনের কারণে স্যানিটাইজার দি আছো, লগতে রেগুলার কাউন্সেলিং আমি করে আছো যাতে তেওঁলোকে কাম করে থাকতেও সোশ্যাল ডিস্টেন্সিং মেইনটেইন করে রাখে, কমসে কম 1 মিটার বা 2 মিটারের দূরত্ব থাকি কাম করে সোশ্যাল ডিস্টেন্সিং যাতে তেওঁলোকে প্র্যাকটিস করে, এনেকে আমি করে আছো তেওঁলোকক কাউন্সেলিং।
আৰু ইণ্ডিয়ান ৰেলৱে যি প্ৰয়োজন হ'লে কোৱাৰেণ্টাইনৰ কাৰণে আইচলেচন ৱাৰ্ডৰ ব্যৱস্থা কৰিছে, উত্তৰ পূৰ্বাঞ্চলত এন এফ ৰেলৱেৰ তৰফৰ পৰা এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে? হয়, চাওক, এই কভিড 19ক কণ্টেইন কৰিবৰ কাৰণে গভৰ্ণমেণ্টে ভালেমান ষ্টেপ লৈ আছে। আমি ৰেলৱেৰ ফালৰ পৰাও সেইখিনিক আমি আৰু সহযোগ কৰি আছো। আমিও কোৱাৰেণ্টাইন ফেচিলিটি কভিড 19ৰ কাৰণে এৰাউণ্ড আমাৰ 1100 বেডৰ কোৱাৰেণ্টাইন ফেচিলিটি আমি এতিয়ালৈকে এন এফ ৰেলৱেত বনাইছোঁ, য'ত আমি ছাছপেক্টেড মানুহখিনিক ৰাখিব পাৰিম কোৱাৰেণ্টাইনত। তাৰ লগতে আমাৰ হস্পিটেলবিলাকত প্ৰায় 450 বেড আইচলেশ্যন ৱাৰ্ডৰ কাৰণে বনোৱা হৈছে, ছেপাৰেটলি মানে এয়াৰ মাৰ্ক কৰা হৈছে, যাতে তাত কোনোবা পজিটিভ মানুহ যদি থাকে, কৰোণা পজিটিভ মানুহ, তাত ৰাখিব পাৰি। তাৰ লগতে আমি সেই কেপাচিটিটো বঢ়াবৰ কাৰণে কিছুমান কোচ, যিবিলাক আমাৰ ট্ৰেইনৰ কোচ থাকে, সেইবিলাকক আইচলেশ্যন ৱাৰ্ডলৈ কনভাৰ্ট কৰি আছোঁ। মুঠতে 315 এনেকুৱা কোচ আমি এন এফ ৰেলৱেত কনভাৰ্ট কৰিম আইচলেশ্যন কোচলৈ, আৰু 100 কোচত 9 পেচেণ্ট থাকিব পাৰিব। গতিকে এৰাউণ্ড 2835 বেডছ অফ আইচলেশ্যন ৱাৰ্ড আমি সেনেকে ৰেডি কৰি আছোঁ। হয়, ধন্যবাদ। এতিয়া দ্বিতীয়তে জানিব বিচাৰিছোঁ, যেতিয়া লকডাউন ধৰক ম্যাদ অন্ত পৰিব, তাৰ পিছৰ ক্ষেত্ৰ ধৰক যদি সাধাৰণভাৱে যাত্ৰীবাহী ৰেলগাড়ী চলাচল কৰা হ'ব বা যি ব্যৱস্থা গ্ৰহণ কৰিব, তাৰ বাবে যাত্ৰীৰ বাবে টিকট বুকিঙৰ বাবে এতিয়া আপোনালোকৰ তৰফৰ পৰা কিবা নিৰ্দেশনা আহিছে নেকি? হয়, চাওক, এতিয়া লকডাউনৰ কাৰণে আমাৰ টি আৰ এছ কাউণ্টাৰ যিবিলাক আছে, টিকেট বুকিং কাউণ্টাৰ, সেইবিলাক বন্ধ হৈ আছে। কাৰণ মুভমেণ্ট কৰিব নোৱাৰে, পাব্লিকো মুভমেণ্ট কৰিব নোৱাৰে, বা আমাৰ ষ্টাফো এচেঞ্চিয়েল নহয় কাৰণে আমি মুভমেণ্ট কৰোৱা নাই। কিন্তু অনলাইন টিকেটিং 14 পিছৰ যিকোনো ডেটৰ কাৰণে অ'পেন আছে। বেচিকেলি এইটো আমি কেনচেল কৰিছিলোঁ 22 পৰা 14 মাৰ্চৰ পৰা 14 এপ্ৰিললৈকে, সেই পিৰিয়ডটো লকডাউনৰ কাৰণে অনলাইন টিকেটিংটো বন্ধ কৰা হৈছিলে, যে এইখিনি সময়ত আপুনি টিকেট কৰিব নোৱাৰে অনলাইনত। কিন্তু তাৰ পাছৰ পিৰিয়ডখিনিৰ কাৰণে 15 এপ্ৰিলৰ পৰা আপুনি জাৰ্ণি টিকেট অনলাইন কৰিব পাৰে। কিন্তু এইখিনিতে মই এইটো ক'ব বিচাৰোঁ যে এতিয়ালৈকে 14 লকডাউন আছে, 15 পৰা ট্ৰেইন চলাচল কিমানখিনি হ'ব, হ'বনে নাই, সেই সিদ্ধান্তটো এতিয়ালৈ লোৱা হোৱা নাই। দ্য চিটুৱেশ্যন ইজ আণ্ডাৰ ৱাচ, চেণ্ট্ৰেল গভৰ্ণমেণ্টেও আৰু হেল্থ মিনিষ্ট্ৰীয়েও চিটুৱেশ্যনটো ৱাচ কৰি আছে, আৰু সময়মতে এই চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰি তেওঁলোকে সিদ্ধান্ত ল'ব, আৰু এই সিদ্ধান্তটো আমিও কমিউনিকেট কৰিম পাব্লিকৰ মাজত। 14 আগতে আমি বস্তুটো কমিউনিকেট কৰিব পাৰিম, কিন্তু এজ অন ডেট আজিৰ দিনত একো সিদ্ধান্ত এতিয়ালৈকে লোৱা হোৱা নাই, যে 14 পিছত কিমানখন ট্ৰেইন চলিব, চলিবনে নাই, সেইটো সিদ্ধান্ত এতিয়ালৈ ফাইনেল হোৱা নাই। হয়, শ্ৰীযুত চন্দা ডাঙৰীয়া, আপুনি অতি গুৰুত্বপূৰ্ণ তথ্য আমাৰ শ্ৰোতাসকলক সঁতৰি কৰিলে, আপোনালৈ ধন্যবাদ। আশা কৰোঁ আপুনিও সুস্থ থাকক, আপুনি এলাৰ্ট হৈ থাকক আৰু আপুনি নিজৰ কৰ্তব্য পালন কৰি যাওক। ধন্যবাদ। পম্পি, অতি গুৰুত্বপূৰ্ণ কথা আমাক তেখেতে জনালে, আমাৰ হাতত বেছি সময় নাই, আমি আৰু ফেক্ট চেকৰ তৰফৰ পৰা মানে বুহাবাতে ৰোধ কৰিবলৈ আৰু আমি কি তথ্য জনাব অলপতে এটা পাইছিলোঁ যে KYC ভেৰিফিকেশ্যনৰ কাৰণে কোনো বেংকৰ পৰা যদি SMS আহে বা বেংকৰ নামত যদি কোনো SMS আহে, ফোন আহে, তেনেহ'লে সেয়া ভুৱা, সেয়া ভেৰিফাই নকৰাকৈ বেংক বা ই ৱালেট বা ছাৰ্ভিচ প্ৰভাইডাৰৰ সৈতে, কাষ্টমাৰ কেয়াৰৰ সৈতে কথা পাতিবলৈ কৈছে পোনপটীয়াকৈ, কোনো ধৰণৰ তথ্য প্ৰকাশ নকৰিবলৈ কৈছে। আৰু এইখিনিতে আজি আমাৰ অনুষ্ঠানৰ এটা ঘোষণা দিব বিচাৰিছোঁ। আজি নিশা 9:30 পৰা COVID-19 আৰু ব্যক্তিগত সামাজিক দায়বদ্ধতা শীৰ্ষক এটা বিশেষ ফোন-ইন অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। অনুষ্ঠানত অসম আৰক্ষীৰ অতিৰিক্ত সঞ্চালক প্ৰধান হৰমিত সিং ডাঙৰীয়া সমল ব্যক্তি হিচাপে থাকিব। আৰু এই অনুষ্ঠানটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে শ্ৰোতাসকলে অনুষ্ঠান চলি থকাৰ সময়ত ইয়াতে এই অনুষ্ঠানৰ মাজতে কিছুমান প্ৰশ্নৰ উত্তৰ দি, COVID-19 সম্পৰ্কীয় কিছুমান প্ৰশ্নোত্তৰ শিতান এটা ৰখা হৈছে, আৰু এই প্ৰশ্নৰ উত্তৰ দি তেওঁলোক পুৰস্কৃত হ'ব পাৰিব। শ্ৰোতাৰ বাবে ফোন নম্বৰ আমি ঘোষণা কৰিম, আৰু এই অনুষ্ঠানটো আমাৰ ফোন ইন অনুষ্ঠানেই, যিকোনো COVID-19 সম্পৰ্কীয় প্ৰশ্ন কৰিব পাৰিব সমল ব্যক্তিগৰাকীক, তাৰ কাৰণে ফোন নম্বৰ দুটা কৈ দিছোঁ।
0361-266-1876-266-2325। হয়, গতিকে আমি আশা ৰাখোঁ যে আমাৰ এই অনুষ্ঠানৰ মুখ্য উদ্দেশ্য হ'ল শ্ৰোতাসকলক যাতে আমনিদায়ক সময় পাৰ কৰিব নালাগে, তেওঁলোকে ভাল দিশত এটা পজিটিভ দিশত এংগেজ কৰি ৰখা, তেওঁলোকক আমি যে এটা ভাল এটা বাৰ্তা এটা প্ৰেৰণ কৰিব বিচাৰিছোঁ, তেওঁলোকে সজাগ হৈ থাকক যাতে আৰু কভিড-19 বিষয়ে প্ৰয়োজনীয় তথ্য লাভ কৰক, তাৰ বাবে আমি নিশা এই অনুষ্ঠান প্ৰচাৰ কৰিম। আজি আমাৰ সময় শেষ হ'ল, কাইলৈ আমি পুনৰ দুপৰীয়া এই অনুষ্ঠানত লগ হ'ম। ধন্যবাদ। ধন্যবাদ।